অসীমত যাৰ হেৰাল সীমা সপ্তমধ্যায় কৈশোৰ স্মৃতি পলাব নালাগে। চম্পা লগত থাকিলে সকলোৰে সকলো দুখ কীৰ্তি যে মাৰ্জনীয় হৈ উঠে তাক সকলোৱে স্বীকাৰ কৰে। আগতে মোক জামুবোৰ বুটলি দিয়া। ভগা জাপিটো পুনৰ মূৰত পিন্ধি লৈ চম্পাই জামুবোৰ কোচত বুটলি ল'লে। বাৰী এৰি দুয়ো আলিলৈ ওলাই আহিলোঁ। তাত একেজাপেই শুকুলাৰ পিঠিত উঠি চম্পাকো তুলি ল'বলৈ হাত মেলোতে তাই দূৰলৈ আঙুলিয়াই দেখুৱালে। মই পাহৰি গৈছিলোঁ, আজিকালি চম্পাই সৰহ মানুহখিনিৰ বাহিৰে আনৰ সন্মুখত ঘূৰাত উঠিবলৈ এৰিছে। অলপ পাছতে মানুহটো ওচৰ পালেহি। লগে লগেই আমাক চিনি পাই তাৰ মুখখনতো হাঁহি বিৰিঙি উঠিল। মনোহৰ ককাই দেখোঁ, চম্পাই মাত লগালে। হয় চম্পা আইদেউ, বোপা দেউতা সেৱা। আপোনালোকনো ক'ৰ পৰা আহিলে চম্পা আইদেউ? চম্পাই হাঁহি উত্তৰ দিলে, অলপ ফুৰি আহিলোঁ মনোহৰ ককাই। ৰাতিপুৱা শুই উঠিয়েই শুনিলোঁ জয়া বাইদেউৰ জামুগছত বগা হাতী লাগিছে, চাবলৈ বুলি আহিছিলোঁ। দেখি গছজোপা জোকাৰি দিয়াত টপৰ টপৰকৈ ডিঙি মুটুকা খাই সৰি পৰিলেহি একেবাৰে মোৰ মূৰৰ জাপিটোৰ ওপৰত। লগতে বুটলি আনিছোঁ, অম্বল ৰান্ধিম। তুমি ক'ৰ পৰা আহিলা? চম্পাৰ কথাৰ ধৰণ বুঢ়া মনোহৰৰ চিনাকি, গতিকে বুদ্ধিমানৰ দৰে উত্তৰ দিলে মাথো শেষৰ প্ৰশ্নটোৰ। এইফালে অলপ সকাম আছিল, লগতে পথাৰখনো এবাৰ চাই আহিলোঁ। চম্পা আইদেউ, পাছে বকুলপুৰৰ আইদেউৰ ভালনে? কিমান দিন যে দেখা নাই। আই মাতৃয়ে দেখিছোঁ তেখেতৰ দুখীয়া প্ৰজাবোৰক একেবাৰেই পাহৰিলে। আই পাহৰা, জেঠাইদেৱেনে তোমালোকক পাহৰিব পাৰেনে? কেলৈ পাহৰিব? সঁচা কথা, মনোহৰে স্বীকাৰ কৰিলে। মই জানো পাৰ্বতী আইদেৱে আমাক কেতিয়াও পাহৰিব নোৱাৰে, আমিও নোৱাৰোঁ। কিমান বছৰ হৈ গ'ল, তথাপি যেন মনত হয় সেইদিনাৰহে কথা। আপুনি নাজানে চম্পা আইদেউ, তেতিয়া আপোনাৰ জন্মই হোৱা নাই। বোপা দেউতাও কেঁচুৱা, মোৰ এতিয়াও মনত আছে যিদিনা আইদেৱে আমাক এৰি বকুলপুৰলৈ গুচি যায়। সেইদিনা কমলনগৰৰ ইমূৰৰ পৰা সিমূৰলৈকে ল'ৰাৰ পৰা বুঢ়ালৈকে সকলোৱে চকুৰ পানী টুকি টুকি আইদেউক খাটিছিল। জোৰাই জোৰাই আইদেউৰ ভৰিত দীঘল দি পৰি কাপোৰ পৰিছিল আমাক এৰি নাযাবলৈ। আইদেউ কিন্তু গ'লগৈ। যোৱাৰ আগতে সকলোকে সান্ত্বনা দি কৈছিল, তোমালোকে নাকান্দিবা, মইতো তোমালোকক এৰি যোৱা নাই। বকুলপুৰ দেখোঁ কমলনগৰৰ ভিতৰতে, তোমালোকৰ মৰম চেনে এৰি ময়ে বা আন ক'লৈ যাব পাৰোঁ? বকুলপুৰলৈ গৈছোঁ যদিও সদায়ে তোমালোকৰ দুখত সুখত সকলো সময়তে মোক ওচৰত পাবায়। প্ৰয়োজনত মোক মাতিলেই মই তোমালোকৰ ওচৰত থিয় দিমহি। সেইদিনা আইদেউ যোৱা চাবলৈ ৰঙাটিলাৰে পৰা কমল সৰোবৰৰ পাৰলৈকে নগৰৰ মানুহেৰে ভৰি পৰিছিল। আইদেউ উভতি যাবলৈ কোৱা সত্ত্বেও বাকীৰ পাছে পাছে আমাৰ ভালেখিনি মানুহ বকুলপুৰ পাইছিলগৈ। বাৰু মনোহৰ কাই, তেতিয়া দাদা ক'ত আছিল? বাকীতে আছিল, বোপা দেউতা তেতিয়া 4 বছৰে শিশু। বাকীৰ এখন আসনত বহিছিল পাৰ্বতী আইদেউ, আনখনত দেৱযানী আইদেউ। আগলৈ অসীমত যাৰ হেৰাল সীমা।